হেল্ল' গাইছ, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে দ্য ৰিয়েল টাইম ভ্লগ। চ' আজি ভিডিঅ'টো হ'ল এনে একো নহয়, মানে মই বহুত দিনৰ ইউটিউবত ভিডিঅ' বনোৱা নাছিলোঁ, ইউটিউবত অহা নাছিলোঁ, বহুত কথা আছিলে, সেইকাৰণে অহা নাছিলোঁ। এতিয়া আৰু কণ্টিনিউ ভিডিঅ' আপোনালোকে লৈ আহিম, হাঁহিম, ফূৰ্তি কৰিম, ধেমালি কৰিম। তাৰপিছত আপোনালোকক এটা মই বস্তু দেখা পাইছে, মই ক'ত আছোঁ জানে নাই? মই kusumtola নাই, মই আহি পালোহি ঢেকীয়াজুলি। হয়, আপোনালোকে ঠিকেই শুনিছে, মই ঢেকীয়াজুলি পালোহি। আৰু এতিয়া ঢেকীয়াজুলিত আহি পেলাই ঠেলামৰা পলিটেকনিক কলেজ যে, তাতে এডমিশ্যন ল'লোঁ। তাৰপিছত এণ্ট্ৰেঞ্চ দিছিলোঁ, পাছ কৰিলোঁ, আহিলোঁ ইয়াত। তাৰপিছত ইয়াত এইটো ৰুম ল'লোঁ গাইজ, চাওক, ৰুম ল'লোঁ, ৰুম। ঠিক আছে, এণ্টাৰ দ্য ৰুম। মোৰ লগত আৰু দুজন ল'ৰা থাকে, ইয়াত শুৱে, মই অকলে ইয়াত শুওঁ। তাৰপিছত ৰুমৰ অৱস্থা পাতি আৰু চব বেয়া হৈ আছে। এইটো মোৰ লেপটপ ইয়াত আছে। মই আপোনালোকক দেখাবলৈ এইটোৱে আছিলে। ফাইনেলি আজি মই আমাৰ কলেজৰ ড্ৰেছ ল'লোঁ, চাওক গাইজ। ভাই এইটো চাৰ্ট, ইয়াত এইটো চাৰ্ট ল'লোঁ হা, পলিটেকনিকৰ। আৰে ভাই খোল আজি চাব লাগে। এইটো বেজ ইয়াত আছে, শোণিতপুৰ পলিটেকনিক, ঢেকীয়াজুলি, আছাম। কি মজা! হিন্দী পঢ়িব নাজানো, হিন্দী আকৌ নাজানো। এইটো পেণ্ট ব্লেক কালাৰ। তাৰপিছত এইডাল টাইডাল ফ্ৰীকে দিছে বাৰু দোকানৰ ফালৰ পৰা হা গাইজ। ইয়াতো বেজ লিখা আছে আৰু গোটেই এনেকৈ। এতিয়া গাইজ আমি লগ পাম ৰাস্তাত। গাইজ এতিয়া ফুল এণ্ড ফাইনেল মই ফাংচন চাব যাম। এতিয়া কোন ছিংগাৰ আহে গাইজ, তাত গৈ গম পাম। চ' মই বহুত এক্সাইটেড আছোঁ। এতিয়া ফাংচন চাব যাম গাইজ। লাইট অফ, ফেন অফ। চাবি ক'ত থলো মই? চাবি ক'ত থলো? চাবি এইটো তলা পাই গ'লো গাইজ। চাইকেল কেনেকৈ ওলাম? আৰে গাইজ, বাইক নাই যে, চাইকেল দি যাব লাগিব। চাইকেলখন ওলাই লওঁ, তাৰপিছত চাইকেল ওলাই পেলাই এইফালে গেটেদি যাম আৰু বাহিৰৰ নজৰে চাওক। ৰুমৰ পৰা বাহিৰ ওলাই গ'লোঁ, তলা চলা মাৰি দিলোঁ, চুইচ অফ কৰি দিলোঁ। আগফালে জ্বলি থাকক বাছ, এইবিলাক পোক চাওক। এইখন মোৰ চাইকেল। এতিয়া ব'ল গাইজ, গেট খোলোঁ, গেট বঢ়িয়া। বাছ চাইকেল লৈ যাওঁ। এইখন চাইকেল চাওক গাইজ, মোৰ কি চাইকেল? KW মতলব KW নাজানো কি হয়। এতিয়া গাইজ আন্ধাৰ। এতিয়া মই নজাৰা কেনেকৈ দেখাম? আহি লোকেশ্যনটো পালোহি আৰু তাত গম পালোঁ যে তিনিচুকীয়াৰ আহিছে মাইকেল পাথৰৰ গীতৰ এজন ছিংগাৰ আহিছে। মই চিনি জানি নাপাওঁ বাৰু গাইজ, চাম। মই চিনি নাপাওঁ বাৰু। ফাংচনখন চোৱা যাওক, কৰম মহোৎসৱ গাইজ, তাত লগ পাম। ওচৰতে আছে, বেছি দূৰত নাই আৰু। থেংক ইউ বাই গাইজ। গেটখন পালোহি, আদৰিছোঁ লিখা আছে গাইজ। পাই গ'লো। এইফালে সোমাবলৈ এখন আইডি কাৰ্ড দি আছে। বহুত ভিৰ আছে গাইজ, বহুত ভিৰ। লগৰ ল'ৰাৰ কথা কৈছিলোঁ, এটা এইটো পাই গ'লোঁ। এয়া ষ্টিক লৈয়ে আছে আৰু আমাৰ ভিডিঅ' বনাই। এইটো এটা। তাৰপিছত আজি মানে আপুনি কি ক'ব কওকচোন? আজি দিন ক'ম, আজি চাহ জনগোষ্ঠীয় লোকৰ যি কৰম পূজাৰ হৈ আছে এইকেইদিন, গতিকে আজি আমাৰ ঠেলামৰা বাপুজী ভৱনত মাইকেল পাথৰৰ সংগীতানুষ্ঠান আছে। গতিকে আমি উপভোগ কৰিম। গতিকে ব'লক, আপোনালোকেও চাব পাৰিব। ধন্যবাদ। আৰু আপুনি কি ক'ব আজি? মই আজি কি ক'ম, আমাৰ ৰিপৰ্টাৰে যি ক'লে সেয়াই আৰু, বাকী একো নাই গাইজ। আজি এনজয় কৰিব লাগিব সকলোৰে লগত একেলগে মিলি জুলি। মানুহজনে চাই ভাবিছে এইবিলাকে কি কৰি লগাই লোৱা। আহি অলৰেডি
অলৰেডি পাই গৈছে মাইকেল পাথৰ তিনিচুকীয়াৰ পৰা নিমন্ত্ৰণ কৰি অনা হৈছে বৰ্তমান আহি পাইছে গাইজ আমি গৈ আছো তালে চ' লেটছ গো আহাচোন কাষলে অলপমান মৰম কৰোঁ মৰমে বিচাৰে জাতি কোন এতিয়া জেগা বলো আহাচোন কাষলে অলপমান মৰম কৰোঁ মৰমে জানানে নিবিচাৰে জাতি কোন জুবিনে ৰিলিজ দিয়ে পলাই গুচি যাম সংগীতা অনুষ্ঠান চলি থকাৰ মাজতে দুআষাৰমান জুবিন গাৰ্গৰ গীত গুণগুণালে মাইকেল পাথৰে